হিন্দুত্বকৰণ কৰা হৈছে নেকি ৰাজ্যৰ উচ্চ শিক্ষানুষ্ঠানসমূহ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে জড়িত বগী ৰাজ্যৰ ব্যক্তিৰে ভৰিছে অসমৰ বিশ্ববিদ্যালয়সমূহৰ উপাচাৰ্যৰ পদ অসমৰ বিশ্ববিদ্যালয়সমূহত উপাচাৰ্য নিযুক্তিৰ উত্থাপন হৈছে ভয়ানক অভিযোগ অসমৰ বিশ্ববিদ্যালয়সমূহত উপাচাৰ্য নিযুক্তি দিয়া সন্দৰ্ভত উত্থাপন হৈছে ভয়ানক অভিযোগ যোগ্য আৰু অসমৰ প্ৰাৰ্থীক বঞ্চিত কৰি বহিৰৰ প্ৰাৰ্থীক অসমৰ বিশ্ববিদ্যালয়সমূহৰ উপাচাৰ্য হিচাপে নিযুক্তি দিয়াক লৈ জাঙৰ খাই উঠিছে অসমৰ শৈক্ষিক তথা সচেতন মহল অসমৰ 14খন ৰাজ্যিক বিশ্ববিদ্যালয়ৰ ভিতৰত 6খন বিশ্ববিদ্যালয়তেই উপাচাৰ্য হিচাপে নিযুক্তি দিয়া হৈছে বহিৰাজ্যৰ ব্যক্তিক আনকি এইসকল উপাচাৰ্যৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ তথা বিজেপিৰ হিন্দুত্ববাদী সংগঠনৰ লগত সম্পৰ্ক আছে বুলি অভিযোগ উত্থাপন হৈছে এই তালিকাত আছে অসম বিজ্ঞান আৰু প্ৰযুক্তি বিশ্ববিদ্যালয় শ্ৰী অনিৰুদ্ধ দেৱ ক্ৰীড়া বিশ্ববিদ্যালয় কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু প্ৰাচীন অধ্যয় বিশ্ববিদ্যালয় বড়োলেণ্ড বিশ্ববিদ্যালয় আৰু বীৰাংগনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় জানিব পৰা মতে এইকেইখন ৰাজ্যিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি দিয়া হৈছে উত্তৰ প্ৰদেশ দিল্লী ৰাজস্থান মহাৰাষ্ট্ৰ উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশৰ ব্যক্তিক আনহাতে অসমত থকা দুখন কেন্দ্ৰীয় বিশ্ববিদ্যালয় ক্ৰমে অসম বিশ্ববিদ্যালয় আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য সকলো বহিৰাজ্যৰ অভিযোগ অনুসৰি এইসকল ব্যক্তি অসমৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি দিয়াৰ বাবে যোগ্য অসমীয়া শিক্ষাবিদসকল বঞ্চিত হৈ আহিছে ইপিনে সম্প্ৰতি চলি আছে বিশ্ববিদ্যালয়সমূহৰ উপাচাৰ্য বাছনি প্ৰক্ৰিয়া ৰাজ্যিক বিশ্ববিদ্যালয়সমূহৰ আচাৰ্য তথা অসমৰ ৰাজ্যপালগৰাকীয়ে RSSৰ মতাদৰ্শৰ প্ৰতি পক্ষপাতিত্ব কৰি উপাচাৰ্য নিৰ্বাচন সমিতি গঠন কৰাৰ অভিযোগ উত্থাপন হৈছে কমিটিসমূহত RSSৰ সৈতে জড়িত তথা বহিৰাজ্যৰ লোক অধ্যক্ষ আৰু সদস্য হিচাপে আছে বুলি সূত্ৰই প্ৰকাশ কৰিছে নাম প্ৰকাশ নকৰাকৈ এখন বিশ্ববিদ্যালয়ৰ এজন অধ্যাপকে নটিচ নাওৰ আগত কয় যে এয়া আমাৰ ৰাজ্যৰ প্ৰতিভাৱান পণ্ডিতসকলৰ প্ৰতি এক স্পষ্ট অৱজ্ঞা এই বিশ্ববিদ্যালয়সমূহৰ নেতৃত্ব দিব পৰা যোগ্য অসমীয়া শিক্ষাবিদৰ অভাৱ নাই উল্লেখ্য যে এয়া অসমৰ বিশ্ববিদ্যালয়সমূহক গেৰুৱাকৰণ কৰাৰ ষড়যন্ত্ৰ বুলি বহুলোকে অভিযোগ উত্থাপন কৰিছে এজন শিক্ষাবিদে নটিচ নাও কয় চৰকাৰে উপাচাৰ্য নিযুক্তিৰ ক্ষেত্ৰত স্বচ্ছতা আৰু ন্যায়পূৰ্ণতা নিশ্চিত কৰিব লাগে এই বিশ্ববিদ্যালয়সমূহে অসমৰ ছাত্ৰ ছাত্ৰীৰ নিৰ্দিষ্ট প্ৰয়োজন আৰু আকাংক্ষা বুজি পোৱা ব্যক্তিকহে উপাচাৰ্য হিচাপে নিযুক্তি দিয়া উচিত মুঠৰ ওপৰত হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰে ৰাজ্যৰ উচ্চ শিক্ষানুষ্ঠানসমূহ শূন্য অনাই গেৰুৱাকৰণ কৰিবলৈ উঠি পৰি লগা বুলি এতিয়া অভিযোগ উঠিছে নিউজ ডেস্ক ৰিপৰ্ট নটিচ নাও